প্রথম কথা হল আমি ইয়ালে কিয় আহিল আমি ইয়ালে একারণে আহিছো যে এটা অলপ আগতে দুটামান ঘটনা ঘটিয়ে গৈছে যে আমি কোনো রাজনৈতিক অভিলিপসা বা অভিসন্ধি লগত লৈ ইয়ালে অহা নাই ইয়ালে আহিছিলু কারণ ফেসবুকৰ জৰিয়তে এখন ব্যানার আমার চকুত পৰিছিল ব্যানারখনত লিখা আছিল যে এইখন ব্যানারখনৰ মই তলতে উপস্থিত আছো আপুনি এখন বন্ধ কৰক ভাৰতীয় আপুনি বন্ধ কৰক মানসিক কোপে এখন বন্ধ কৰক কথা বন্ধ কৰক দেই কিছুমানে কৈ আছে বিহু ফাংচনখন বুলি কোনোবা বিজেপিয়ে পাতিছে মই এজন সাধাৰণ মানুহ ভাই ডেইলি হাজিৰা কৰি খাওঁ এই বিজেপিয়ে পাতিছে কংগ্ৰেছে পাতিছে এইবোৰ আৰু মই দেখিবলৈ একো নাই মইনো কি কৰিম কোনে পাতিছে কোনে পাতে নাই আছোঁ পাতিছে কোনে পাতিছে এখন পাতিছে মুঠতে ঘৰৰ ওচৰত যাম আৰু ভাত পানী খালোঁ এতিয়া গৈ পিনে কোনোবা আহিব মানস ৰবীন আহিব না জুবিন গাৰ্গ আহিব শুনিছোঁ কোনোবা আহিব চাম দুই পেকমান মাৰিম মাল খাই খাই অকণমান নাচিম বিহু পেল হ'ম খাই মেলি পিনে আৰু বিশ্বনাথ আহি পিনে শুই যাম বিন্দাস কালি দিনটো একো নাযাওঁ কামত বাছ ৰাতিটো মুঠতে ফূৰ্তি কৰিব লাগে ঘণ্টা কেলা যোনে পাতক বিজেপিয়ে পাতক কংগ্ৰেছে পাতক আলে পাতক বালে পাতক মোৰ কি ঘণ্টা যায় যায় খানে ফূৰ্তি কৰিব লাগে বাছ নাচিব লাগে এইটোৱে কথা আপোনালোকে সকলোৱে জানে যোৱাকালি মানস ৰবীনে ধেমাজি ডিষ্ট্ৰিক্টৰ ডিমৌ অঞ্চলত ডিমৌ সমষ্টিত এখন ৰঙালী বিহুৰ বেনাৰক লৈ পিনে এটা কণ্ট্ৰভাৰ্চাই সৃষ্টি কৰিছিলে ঠিক আছে যাৰ কাৰণে তেখেতক তাৰে লোকেল মানুহখিনিয়ে বিজেপি ছাপৰ্টাৰখিনিয়ে বহুত বেয়াকৈ গালি গালাজ কৰিলে বহুত বেয়াকৈ তাৰ পৰা খেদি পঠিয়ালে আৰে ভাই বিহু ফাংচনবিলাক যে পাতে বিহু অনুষ্ঠানবোৰ যোন হয় তাক আপোনাৰ চান্দা কোনে দিয়ে জুবিন দাক মাতে মানস ৰবীনক মাতে ইমান ডাঙৰ ডাঙৰ যে শিল্পী মাতে 4,00,000-5,00,000 টকা খৰচ হয় এই পইচাবোৰ কোনে দিয়ে কমিটিৰ মানুহে যে পইচাবোৰ কালেকশ্যন কৰে ক'ৰ পৰা কৰে তাততো আপোনাৰ কংগ্ৰেছৰ কোনোবা এম পি হওক এম এল এ হওক তেওঁলোকে পইচা দিছিল আগতে বা এতিয়াও যদি কোনোবা বিজেপিৰ এম পি আছে এম এল এ আছে মিনিষ্টাৰ আছে তেওঁলোকৰ পৰা চান্দা লৈ অহা হয় আনি পিনেহে আপোনাৰ বিহুখন আয়োজন কৰা হয় অকল খালি বেনাৰখনত লিখা নহয় যে বিজেপিৰ উদ্যোগত বিহু অনুষ্ঠিত কৰা হৈছে বা কংগ্ৰেছৰ উদ্যোগত বিহু অনুষ্ঠিত কৰা হৈছে লিখা নহয় কিন্তু ইনডাইৰেক্টলি কোনো মানুহে কোনো পাৰ্টি কোনো মানুহে কোনোবা দল সংগঠন জড়িত থাকেই নহ'লে ইমান লাখ লাখ টকা খৰচ কৰি পিনে এখন বিহু অনুষ্ঠান নিজৰ পকেটৰ পৰা কৰি পিনে কোনোবাই কোনোতো নকৰে চ' এইবাৰ জাষ্ট এটা উল্টা হৈ গ'ল বেনাৰখন জাষ্ট খাই লিখি দিলে ভাৰতীয় জনতা পাৰ্টিৰ উদ্যোগত এইটোৱে বহুত ডাঙৰ প্ৰব্লেম হৈ গ'ল বহুত ডাঙৰ ইছ্যু হৈ গ'ল মানস ৰবীনৰ কাৰণে কিন্তু ইমান বছৰে যে আপোনাৰ বিহু অনুষ্ঠান চলি আহিছে মানুহৰ দান বৰঙণিৰে ডাঙৰ ডাঙৰ পাৰ্টিবিলাকৰ দান বৰঙণিৰে সেইটো তেতিয়া তেওঁ মাইণ্ড কৰিব যোৱা নাছিল তেতিয়া তেওঁ ধৰিব যোৱা নাছিল সেইটো কি কথা হ'ল কওক আপোনালোকে তো আজিৰ কথা নহয় নতুন কথা নহয় এইটো চ' এই পষ্টাৰখন ফেচবুকত প্ৰথমতে মানস ৰবীনে দেখিছিলে কোনোবাই শ্বেয়াৰ কৰিছিলে তাত দেখি পিনে মানস ৰবীনে থাকিব পৰা নাই ভালকৈ ভাত খাব পৰা নাই ভালকৈ শুব পৰা নাই দিন ৰাতি টেনচন মানে অসমৰ মানে এজন বহুত জাতি পুৰুষ অসমীয়াৰ মানে গাৰ্জিয়ান অসমৰ যিমান অসমীয়া মানুহ আছে যিমান অসমীয়া খিলঞ্জীয়া আছে সকলোৰে যেন তেওঁ এজন গাৰ্জিয়ান হয় তেওঁজন এজন বাপতি পুৰুষ তেওঁজন মেইন খিলঞ্জীয়া তেওঁৱে হয় সেইকাৰণে তেওঁ ভালকৈ খাব পৰা নাই ভালকৈ শুব পৰা নাই কি কৰিব কি নকৰিব মাথা গৰম হৈছে মুঠতে যেনেকৈ নহওক ডিমৌ সমষ্টিত যাব লাগে আৰু পষ্টাৰখন নামাই দিব লাগে ফালি দিব লাগে পুৰি দিব লাগে চ' মানস ৰবীন ডাঙৰীয়াই শেষত ডিচাইড কৰিলে কোনোবাই যাওক নাযাওক যিহেতু মই শান্তিত ভাত খাব পৰা নাই মই শান্তিত শুব পৰা নাই পষ্টাৰখনে মোক মাইণ্ড ডিষ্টাৰ্ব কৰি আছে মই অকলে হ'লেও গৈ পিনে পষ্টাৰখন যেনেকৈ নহওক ছিঙি আনিমেই কোনো নাহিলেও মই অকলে প্ৰতিবাদ কৰি যাম গাত থকা শেষ কোমল ৰক্ত থকালৈকে মই অকলে প্ৰতিবাদ কৰি যাম এতিয়া যিহেতু তেওঁলোকৰ কোনো শিল্পী নাই বেচেৰা অকলে পৰি গ'ল
অকলে এতিয়া যদি রাস্তার মাজত গৈ পিনে চিঞৰি থাকে সাধারণ কাম করা মানুষে কেনকৈ চিনি পাব তেখেতক এটা ইস্যু ক্রিয়েট করব লাগিল সাংবাদিকক মাতিব লাগিল অসমৰ গোটেই টেলিভিশন চ্যানেলত ব্রডকাস্ট হব লাগিল কাজিয়া এখন হব লাগিল লাঠি চার্জ হব লাগিল দুইজনে কুক খাব লাগিল হয় যদি গুলি চলেনা হব দিয়ক দুইজনে মরে যদি মরক তেতিয়াহে গম পাব মানুষে তেতিয়া জানিব পাৰিব যে মানস ৰবিন আহিছে প্ৰটেষ্ট কৰিবৰ কাৰণে ডিমো সমষ্টিত সো তেওঁ কি কৰিব বেচেৰা গৈ পিনে কিবাকে দুজন মানুহ লগ পালে যি নেকি হয়তো তেওঁক চাপৰ্ট কৰে বা তেওঁ ভাল পায় বা আগৰ পৰা চিনি পায় লগৰক তেওঁলোকক ক'লে যে ভাই যাওক ঢোল চোল লৈ আহক অকণমান গান চান গাওক অকণমান মানুহখিনি গোট খুৱাওক মই কিবা এটা লেকচাৰ মাৰিব লাগে প্ৰশ্ন নামাব লাগে এজন শিল্পী হিচাপে যিখিনি কাম করিলে যিখিনি কাণ্ড করিলে এইটো আপোনাৰ বহুত নিম্ন খাপৰ কাম বহুত নিম্ন খাপৰ কাম কি কাৰণে নিম্ন খাপৰ কাম প্ৰথম কথা হ'ল তেওঁ এই যিখিনি হুলস্থুল ক্ৰিয়েট কৰিলে যিটো চিন ক্ৰিয়েট কৰিলে সেই চিনটো ক্ৰিয়েট নকৰাকৈও শান্তিপূৰ্ণভাৱে মীমাংসাৰ মাজেৰে এই কামখিনি কৰিব পাৰিলেহেঁতেন তেওঁ যদি যোনে বিহু অৰ্গেনাইজ কৰিছে তেওঁক লগ কৰিলেহেঁতেন সেই কমিটিক লগ কৰিলেহেঁতেন তেওঁলোকৰ লগত এটা বুজাবুজিভাৱে আলোচনাৰ মাজেৰে যদি কামটো আগবঢ়ালেহেঁতেন ইমান দূৰ গণ্ডগোল সৃষ্টি নহ'লেহেঁতেন আজি যদি আপোনাৰ সমষ্টিত বিহুৱে হওক বা বেলেগ কিবা অনুষ্ঠান আয়োজন কৰে আৰু বেলেগ ডিষ্ট্ৰিক্টৰ মানুহ এজন আহি পিনে যদি কয় আপুনি এইটো কাম ভাল কৰা নাই বা আপুনি এইটো চেঞ্জ কৰি দিব লাগে বা আপুনি এইটো অমুক কৰিব লাগে তমুক কৰে আপুনি কিয় কৰি আছে আপোনাৰ অলপ হ'লেও খং উঠিব উঠিব কি নাই অফক'ৰ্ছ খং উঠিব অঁ যদি সেই মানুহজন আহি পিনে শান্তিপূৰ্ণভাৱে আপোনাক কথাটো বুজাই দিয়ে শান্তিপূৰ্ণভাৱে বহি পিনে কথাটো আলোচনাৰ মাজেৰে আগবঢ়াই লৈ যাব খোজে তেতিয়াহ'লে অফক'ৰ্ছ আপুনি কথাটো শুনিব তাকে নকৰি যদি আপোনাৰ ঘৰৰ সন্মুখত গৈ পিনে চিঞৰি চিঞৰি যদি কয় এই এইখন কি বনাই আছে এইখন বন্ধ কৰিব লাগে ঐ এইখন কি বজাই আছে এইখন বন্ধ কৰিব লাগে কাৰ সহ্য হ'ব কোনো মানুহ সহ্য নহয় গতিকে কিছু ক্ষেত্ৰত আপোনাৰ ডিমৌ সমষ্টিৰ যিখিনি বিজেপি ছাপৰ্টাৰ আছে তেওঁলোকক মই ছাপৰ্ট কৰিছোঁ